তো হেল্ল' ফ্ৰেণ্ডছ, কেনেকুৱা আছে? তো আশা কৰোঁ ভালে আছে, লগতে ময়ো ভাল আছোঁ। তো মই আজি যাবলৈ ওলাইছোঁ গুৱাহাটী একলেণ্ডত। তো ফ্ৰেণ্ডছ, এতিয়া মই আহি পালোঁ ৰাণীত। তো ইয়াৰ পৰা মই গৈ আছোঁ ৰাইট ছাইডলৈ, চাওক। তো ইয়াৰ পৰা মোটামুটি আৰু 2 কিলোমিটাৰমান হ'ব পাৰে, তাৰপিছতহে আমি একলেণ্ড গৈ পাম। তো ফ্ৰেণ্ডছ চাওক, মই ফাইনেলি একলেণ্ডৰ গেটৰ সন্মুখত আহি পালোঁ। কেনেকুৱা ধুনীয়া গেট হয় এইটো। তো ফ্ৰেণ্ডছ, মই এতিয়া গৈ আছোঁ টিকেট কাউণ্টাৰত। এটা টিকেটৰ দাম কিমান হ'ব পাৰে সেই বস্তুটো আজি আমি চাম। 680। তো মই ফ্ৰেণ্ডছসকলক কৈ আছোঁ, তোমালোকে যদি কেতিয়াবা যদি আহে তো সোমাওঁতে ফাৰ্ষ্ট এই বস্তুটো দেখা পাব। চাওক কিমান ধুনীয়া লাগি আছে, একদম ওপৰৰ পৰা তললৈকে। এইটো এটা পানীৰ চিনাৰী হয়। চাওক এনেকুৱা ধুনীয়া এটা বস্তু। তো মই আৰু এটা ঠাইলৈ গৈ আছোঁ য'ত নেকি চাকা নহা গাড়ীবিলাক চলে। সেই গাড়ীবিলাক কেনেকুৱা সেয়ে চাম। তো ফ্ৰেণ্ডছ, অৰিজিনেলি গাড়ীৰ চাকাবিলাক নাই, কি ক'ম আৰু গাড়ীবিলাকো মানে দেখাত ইমান ধুনীয়া লাগি আছে। নিজৰো মানে চলাব মন যায়, কি কৰিম আৰু। মোৰ লগত মানে এজনো মানুহ অহা নাই। তো সেই গাড়ীবিলাক চোৱা হৈ গ'ল। তো মই এতিয়া আৰু এটা ঠাইলৈ যাম। চাওঁ কোনটো ঠাইত যোৱা ভাল হয়। তো ফ্ৰেণ্ডছ, মই এতিয়া গৈ আছোঁ আৰু এটা ঠাইলৈ। সেই ঠাইটো হৈছে ডিস্কো, আৰু ডিস্কো কেনেকুৱা বস্তু এতিয়াই চাম। তো এতিয়া মই গৈ আছোঁ ছুইমিং পুলত। মানুহবিলাক কেনেকুৱা কৰি গা ধুৱায় সেই বস্তুটো আমি চাম, আৰু ক'ত গা ধুৱায়। তো এইটোৱে হৈছে গা ধোৱা ঠাই, চাওক। তো এতিয়া মই গৈ আছোঁ আৰু এটা ছুইমিং পুললৈ। সেই ছুইমিং পুলটো হৈছে 2 নম্বৰ। তো ফ্ৰেণ্ডছ চাওক, এইটোৱে হৈছে 2 নম্বৰ ছুইমিং পুল। চাওক কেনেকুৱা ধুনীয়া। চাওক মানুহবিলাক গা ধুই আছে।
তো ফ্ৰেণ্ডছ এই গা ধোৱা ঠাইটো চোৱা হ'ল এতিয়া মই গৈ আছোঁ আৰু এটা ঠাইলৈ য'ত নেকি পানীয়ে পানী চাওঁ কেনেকুৱা পানী একচুৱেলি তাতে গ'লে ভাল লাগিব তো ফ্ৰেণ্ডছ তোমালোকে চাই থাকক এইটো হৈছে 4 নম্বৰ সুইমিং পুল এইটো বস্তু দেখা পালে এনেকুৱা যেন লাগে গা ধুবলৈ মন যায় চাওক কেনেকুৱা ধুনীয়া লাগি আছে তো ফ্ৰেণ্ডছ এইটো পাৰ্কত আহি পেলাই মোৰ বহুতে ভাল লাগিল এতিয়া মই ঘৰত গৈ আছোঁ কাৰণ মোৰ হাতত আৰু টাইম নাই যদি তোমালোকে এইটো পাৰ্কৰ আৰু বস্তু চাব খোজে আৰু দেখাৰ বহুত ধৰণৰ বস্তু আছে মই এটা নেক্সট সপ্তাহত লাগিলে মই আৰু এটা ভিডিঅ' বনাই দেখাই দিম যদি তোমালোকে চাব খোজে তেনেহ'লে কমেণ্টত জনাই দিব